আজি বিজেপি ৰ দুইদিনীয়া ৰাজ্য কাৰ্যকাৰিণী বৈঠক আৰম্ভ হ'ল আজি পদাধিকাৰী বৈঠক ৰ্য বিজেপিৰ বৰিষ্ঠ নেতৃত্ব মানে এই বৈঠকৰে উপস্থিত ৰবে অপৰাহ সময়ৰে এই বৈঠক হ'ব আৰু আচন কালি সকা দহটাৰে ৰ ৰাজ্য বিজেপিৰ কাৰ্যকাৰিণী বৈঠক যাকি আপোন ক'লে এক ঘৰৈ হোটেলে সেই বৈঠক হ'ব এবং উভয় বৈঠক নিশ্চিত ভাবে পাই অতি গুরুত্ব বহন করু কারণ জাঁথি যে আউ পাখাখি চারিশ দিন বাকি রয়েছে দুই হাজার সাধারণ নির্বাচন কু সেপ্রাং বিজেপি বিভিন্ন প্রকার ক্ষেত্র প্রস্তুত করুচি কিপরভাবে দুই হাজার চবিশ লড়াই হব এবং ভাবে এই বৈঠকগুলি যদি দেখা আজি পদাধিকারী বৈঠকের তো বরিষ্ঠ নেতৃত্ব মানে যোগ দেবে আসন্ তিনি মানে তিনি কেন্দ্ৰমন্ত্ৰী সমেত ক্ষেত্ৰীয় প্ৰভাৰী সুনীল বন্সল রাজ্য বিজেপির প্রভারী ডি পুরন্দেশ্বরী সহ প্রভারী বিজয়পাল সিং তোমার এবং নিজে সভাপতিত্ব করবে বিজেপির রাজ্য সভাপতি সমীর মাহতি এবং সমস্ত বিধায়ক সমস্ত সাংসদ বিধায়ক প্রার্থী সাংসদ প্রার্থী মানে যে দুজার উনিশে নির্বাচন লড়ি সে মধ্য রহবে এবং তাস্ত জেলা প্রভারী জেলার জেলা স্তরীয় যে রয়েছেন সভাপতি জেলার বিভিন্ন জেলার সভাপতি মানে উপস্থিত রহবে এবং বিশেষভাবে রাজ্য কার্যকারিণী সদস্য মানে এই বৈঠকের উপস্থিত রহবে এবং সবুঠ গুরুত্বপূর্ণ কথা হ'ব এই কিছুদিন পূৰ্বৰ যেতিয়া জাতীয় কাৰ্যকাৰিণী বৈঠক হৈছিলে ৰ সভাপতি আৰম্ভ কৰিল নেতা আৰু সংগঠন সম্পাদক সেনেকৈ যদিশা তৰফু দিয় নেতৃত্ব যি গুৰুত্বপূৰ্ণ নিষ্পত্তি নিযাইছে এইভাৱে কাৰ্যকাৰী কৰা গ্ৰাউণ্ডৰেশাৰেভাৱে যি সৈতি হাজাৰ বুথ ৰচি বুথ স্তৰৰে কিপৰিভাৱে সংগঠনক আমি সক্ৰিয় ক্ৰিয়াশীল কৰা सरकार को विरोध रे जो सब अभिजोग को आनी था बीजेपी बारंबार दुर्नि अभिजोग हो মহিলা অত্যাচাৰৰ অভিযোগ হ'ব চাছী শোষণৰ অভিযোগ হ'ব বা বেকাৰী সমস্যা এঠি যোনভালে বঢ়ি বঢ়ি চলিছে এইচবু প্ৰসংগ গুড়ি মুদা কৰি কিপৰিভাৱে লোকক বিজেপি কৰ্মকৰ্তা মানে যিবি যে কি বাইশ তেইছ বৰ্ষৰ স্থায়ী চৰকাৰ সত্তে বাৰ বস যে পাৰি তাৰ ঠাৰু আুৰুত্বপূৰ্ণ কথা হ'ল কেন্দ্ৰ চৰকাৰৰ যি জনী যোজনা গুড়িক ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ

বিভিন্ন প্ৰকাৰ প্ৰাকৃতিক বিপৰ্যয়ৰ ব্য়পক সহায় কেন্দ্ৰ চৰকাৰ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আচিকি ঢাণ্ডা ওড়িশা বাচী সেনু এইচু প্ৰসংগটো কিপৰিভাৱে এতিয়া লোকে পহে বিশেষ ভাৱে কিছু কেন্দ্ৰীয় যোজনা ৰচি যা এই ৰাজ্য চৰকাৰ হাইজাক কৰাৰ যিমতি আমি কৈপাৰ সবুঠু বড়ো যোজনা প্ৰধানমন্ত্ৰী আৱাস যোজনা তাক কিপৰিভাৱে হাইজা কৰা তাৰ সৈতে বসুযোৰ